নমস্কাৰ, মই মিৰ্জা লুৎফুৰ ৰহমান। আপোনালোকে চাই আছে Mi-chang Stories। আজি আমাৰ সাক্ষাৎকাৰ অনুষ্ঠানটিত এগৰাকী বিশেষ যুৱক, বিশেষ আলহী আমাৰ মাজত উপস্থিত আছে। তেওঁ ইতিমধ্যেই তেওঁৰ নিজৰ কৰ্মদক্ষতাৰে অসমত নিজৰ পৰিচয় দাঙি ধৰিবলৈ সক্ষম হৈছে। তেওঁ হৈছে মিষ্টাৰ আমান ৱাদুদ। তেখেতক আমাৰ অনুষ্ঠানলৈ স্বাগতম জনাইছো। ধন্যবাদ। হয়, ৱাদুদ ডাঙৰীয়া, আমেৰিকান ল স্কুলৰ পৰা আপুনি কিছুদিন পূৰ্বেই অধ্যয়ন কৰি ঘৰলৈ উভতি আহিছে। গতিকে আমি সেই কথাটোৰেই আমাৰ অনুষ্ঠানৰ আজি আৰম্ভ কৰিব বিচাৰিছো যে সেই আমেৰিকান ল স্কুলৰ পৰা গ্ৰেজুৱেট হৈ উভতি আহি আপোনাৰ কেনেকুৱা ধৰণৰ অনুভৱ? So this was a lifetime experience. Probably মোৰ জীৱনৰ আটাইতকৈ ভাল এক্সপেৰিয়েন্স থকা 10টা মাহ মই আমেৰিকাত আছিলো। বহুত শিকিবলৈ পাইছো, বহুত জানিবলৈ পাইছো। মোৰ ককা, মোক দাদামিয়া বুলি কৈছিলো মই ককাক। তেওঁ 3বাৰ হজ কৰিছিলে। So মই বেসিক্যালি মই তেওঁৰ দাদামি আৰু বৰমা, যাক মই দাদিক বৰমা বুলি কৈছো, তেওঁলোকৰ ওচৰতে ডাঙৰ দীঘল হৈছো। So তেওঁ মোক দোৱা শিকাইছিলে বহুত সৰুতে, ৰব্বি জিদনি এলমান। So সেইটো মোৰ ফেভাৰিট দোৱা হয়। এতিয়াও মুনাজাত ধৰিলে মই ৰব্বি জিদনি এলমানটো বেছিকে পঢ়ো। তাৰ মানে মোৰ জ্ঞান বৃদ্ধি কৰি দিয়ক আল্লাহৰ ওচৰত দোৱা কৰা। গতিকে মই আই এম ভেৰি গ্ৰেটফুল যে মানে সেই জ্ঞান বৃদ্ধি কৰাৰ কাৰণে মই আমেৰিকালৈকে যাব পাৰিছো আৰু তাত বিশ্বৰ আগশাৰীৰ ইউনিভাৰ্চিটিত পঢ়িব পাৰিছো। গতিকে আই এম ভেৰি গ্ৰেটফুল টু এভৰিৱান, গ্ৰেটফুল টু মাই অলমাইটি আল্লাহ and everyone who helped me in the process. So মোৰ কাৰণে it was a life changing experience. হয়, আপুনি যিটো ইউনিভাৰ্চিটিত যিটো স্কুল আমেৰিকান ল স্কুলত পঢ়িলে, আমি যিমান দূৰ জানো যে এটা বিশেষ স্কলাৰশ্বিপ পাই আপুনি তাত পঢ়িছে। তাৰ বিষয়ে আমাক অলপ জনাব নেকি? কেনেকুৱা ধৰণৰ স্কলাৰশ্বিপ, কি ধৰণৰ, কেনেকে পাই পঢ়িলে তাত? So মোক Fulbright-Nehru fellowship দিয়া হৈছিলে। So Fulbright scholarship to আমেৰিকাৰ গভৰ্ণমেণ্টে দিয়ে। গোটেই পৃথিৱীত তেওঁলোকে Fulbright স্কলাৰ, Fulbright ফেলো বুলি কয়, তেনেকুৱা স্কলাৰশ্বিপ দিয়ে আমেৰিকাত পঢ়াৰ কাৰণে, গৱেষণা কৰাৰ কাৰণে। 2007 চনৰ পৰা ভাৰতবৰ্ষৰ যিটো মাষ্টাৰ্ছ মানে মাষ্টাৰ যিটো কোৰ্স হয় সেইটো তেওঁলোকে Fulbright-Nehru বুলি নামকৰণ কৰিছে। তাৰ পাছৰ পৰা তেওঁলোকে আই থিংক ইণ্ডিয়ান গভৰ্ণমেণ্ট আৰু US গভৰ্ণমেণ্টে মিলি পেলাই স্কলাৰশ্বিপটো দিয়ে, মানে ফাণ্ডিং দুটা চৰকাৰে মিলি কৰে। আৰু ইয়াৰ কাৰণে প্ৰচেছটো ইজ ভেৰি টাইম কনজিউমিং আৰু কমপ্লিকেটেড হয় অলপ, আৰু ভেৰি ভেৰি কম্পিটিটিভ। So মই নিজকে বহুত মই লাকি বুলি ভাবো যে মই আমাৰ সময়ত 3জন ল'ৰা ছোৱালীয়ে আইন পঢ়াৰ কাৰণে, LLM পঢ়াৰ কাৰণে ভাৰতবৰ্ষৰ পৰা স্কলাৰশ্বিপ পাইছিলে। আৰু মই নিজকে বহুত লাকি আৰু ফৰ্চুনেট বুলি ভাবো যে I was one of them, 3জনৰ ভিতৰত। গতিকে তাৰ পাছত মই ইউনিভাৰ্চিটি অফ টেক্সাছ এট অষ্টিনত মই নাম ভৰ্তি কৰাইছিলো মাষ্টাৰ্ছ অফ লছ কাৰণে, LLMৰ কাৰণে। So Fulbright ফেলোশ্বিপ পাই পেলাই মই Fulbright-Nehru ফেলোশ্বিপ মোৰ ফেলোশ্বিপৰ নাম, আৰু সেইটো পাই পেলাই মই যুক্তৰাষ্ট্ৰ যাবলৈ সক্ষম হৈছিলো। তাৰ বাহিৰে মই যাব নোৱাৰিলো। হয়, আপুনি অধ্যয়ন কৰি অহা এই ল স্কুলখনৰ সবিশেষ আমাক কিছু জনাওক। যেনেকে ধৰক তাৰ কেনেকুৱা ধৰণৰ, যদিও স্কলাৰশ্বিপ পাইছিলে তাত খৰচটো কেনেকুৱা ধৰণৰ আছিল, তাৰ পৰিৱেশ কেনেকুৱা, পাঠদানৰ ব্যৱস্থাবোৰ কেনেকুৱা, সেই বিষয়ে অলপ আমাৰ দৰ্শকক জনাওক। So University of Texas at Austin state university হয়, state মানে গভৰ্ণমেণ্ট ইউনিভাৰ্চিটি হয়।
আমেৰিকাত বহুত মানুহৰ ধাৰণা থাকে যে হাৰ্ভাৰ্ড, কলম্বিয়া, ইয়েল এইবোৰ আচলতে প্ৰাইভেট ইউনিভাৰ্চিটি, কিন্তু মই য'ত পঢ়িছো এইটো ষ্টেট ইউনিভাৰ্চিটি হয় আৰু ভাল ৰেংকিং থকা ইউনিভাৰ্চিটি। তাৰ কাৰণে আপুনি যদি এবাৰ কোনোবাই যদি ফুলব্ৰাইট পায়, চ' ফুলব্ৰাইটে একাডেমিক এডভাইজাৰ এপইণ্ট কৰে ফুলব্ৰাইট ফেলোৰ কাৰণে। মোৰ কাৰণে একাডেমিক এডভাইজাৰ আছিলে, তেওঁলোকে মোক গাইড কৰে ক'ত যাব লাগে, ক'ত যাব নালাগে, কেনেকে এপ্লাই কৰিব লাগে, গোটেই প্ৰচেছটোত তেওঁলোকে সহায় কৰি দিয়ে। আমেৰিকাত ল পঢ়িব হলে LLM কৰিব হলে তো ল ডিগ্ৰী এটা লাগে আৰু টফেল এক্সাম মানে বেসিক্যালি ইংলিশ ল্যাঙ্গুয়েজৰ এক্সাম এটা দিব লাগে। সেইটো পাছ কৰিলে সেইটো মাৰ্কৰ ভিত্তিত সেইটো মাৰ্ক বহুতখিনি সহায় কৰে ভাল ল স্কুলত চিট পোৱাৰ কাৰণে। আৰু তাত ভেৰি ইণ্টাৰেষ্টিংলি মই ভাবিছিলো যে যিমানখিনি আমাৰ LLMৰ ছাত্ৰ ছাত্ৰী আছে, আৰু এটা কথা মই ক'ব বিচাৰো যে LLM আমেৰিকাত বেছিভাগ ফৰেন ষ্টুডেণ্টে কৰে। আমেৰিকাৰ ছাত্ৰ ছাত্ৰীয়ে LLM নকৰে, তেওঁলোকৰ কাৰণে দৰকাৰ নহয়। তেওঁলোকৰ কোৰ্চটো কয় JD, জুৰিছ ডক্টৰ, তাৰমানে ইকুইভেলেণ্ট টু আমাৰ LLB। সেইটো 3 বছৰ পঢ়িলে তেওঁলোকে এটৰ্নি হ'ব পাৰে, মানে লয়াৰ পঢ়িব পাৰে। চ' মই ভাবিছিলো যে আমি যিমানখিনি ল'ৰা ছোৱালী আমি নামভৰ্তি কৰাম বা এডমিশ্যন লৈছো আমি LLMত, আমি গোটেইখিনি সদায় একেলগত বহি পেলাই পঢ়িম। আমাৰ মাত্ৰ এটা ক্লাছে আছিলে একেলগত, আৰু গোটেইখিনি ইউ কেন চুজ ইয়ৰ ছাবজেক্ট। চ' ইহঁতৰ মানে ৱেবছাইটবোৰ বহুত ভাল ডেফিনেটলি আমেৰিকান মানে ইউনিভাৰ্চিটিবোৰত। চ' ৱেবছাইটত মানে যিমান কোৰ্চ আছে সেইবোৰৰ পৰা বাছনি কৰিব লাগে ছেমিষ্টাৰ আৰম্ভ হোৱাৰ আগত। বা মই যেনেকুৱা মই গৈ পেলাই ফল ছেমিষ্টাৰ, যিটো মই ফাৰ্ষ্ট ছেমিষ্টাৰ আছিলে, তাত গৈ পেলাই অৰিয়েণ্টেশ্যন হ'ল, তাৰপিছত মই ছাবজেক্টবোৰ বাছনি কৰিলো। আৰু তাত মানে JD ষ্টুডেণ্ট বহুত থাকে, যিবোৰ নেকি আমাৰ ইয়াত যদি LLB যিটো ইকুইভেলেণ্ট। চ' আমাৰ লগত JD ষ্টুডেণ্ট বহুত আছিলে। এণ্ড JD ষ্টুডেণ্টছ আৰ ভেৰি ভেৰি স্মাৰ্ট। আমেৰিকান ষ্টুডেণ্টছ আৰ ভেৰি ভেৰি স্মাৰ্ট, very competitive, because our law school to high ranking law school bahut bhal student ahe. So it was very challenging initially. Mane moi to goi pela ekdom notun jiman bostu bor paisu, moi American মানে legal system er bikhoy ba law moi keto bikhekke pora nasilu, যদিও মই যোৱাৰ আগত মই কনষ্টিটিউশনখন ভালদৰে পঢ়ি গৈছিলো। এটা ভাল ৰাইটাৰ এজন আছে অখিল আমাৰ ৰিড বুলি, তেওঁৰ লিখা এটা কিতাপ মই পঢ়িছিলো। But it was not sufficient. I mean, it was very challenging initially. So I had to struggle initially. Tarpisot, অলপ কষ্ট কৰি পঢ়া কৰি পেলাই, but to catch up with them is very difficult. JD students are really, really smart. I have met smartest people in the classroom. So that was a great learning experience. চাই পেলাই মানে কোৰ্চবোৰ কেনে মানে শিকোৱাবোৰ কেনেকুৱা, প্ৰফেসৰে আগতীয়াকে ৰিডিং মেটেৰিয়েলছ দি দিব, মেইল কৰিব, বা যদি কিতাপ থাকে মানে আগতে সিলেবাস দি দিব যে অমুক দিন অমুক পঢ়োৱা হ'ব, অমুক দিন অমুক পঢ়োৱা হ'ব। সো আমি সব পঢ়ি পেলাই যাব লাগে। সো কেতিয়াবা মোৰ যদি দুটাকে ক্লাছ থাকে, ফাৰ্ষ্ট সেমিষ্টাৰটো মই অলপ ক্ৰেডিট কম লৈছিলো, 24টা ক্ৰেডিট পাছ কৰিব লাগে। মই 11 ক্ৰেডিট লৈছিলো। সো মোৰ 3টা সাবজেক্ট আছিলে, এটা মোৰ ইমিগ্ৰেশ্যন ক্লিনিক আছিলে, আৰু নেক্সট সেমিষ্টাৰত মোৰ 13টা ক্ৰেডিট আছিলে। সো ফাৰ্ষ্ট সেমিষ্টাৰটো মোৰ অলপ ইজিয়াৰ আছে কম্পাৰেটিভলি। নেক্সট সেমিষ্টাৰটো যিটো মোৰ স্প্ৰিং সেমিষ্টাৰ আছিলে, এইটো বহুত হেক্টিক আছিলে। সো কেতিয়াবা মোৰ 3টাকে ক্লাছ থাকিছে, আৰু 3টাকে ক্লাছ এটা সাবজেক্টত মানে মিনিমাম 20-25 পেজ, কেতিয়াবা 100 পেজ পঢ়ি যাব লাগে। মানে অৱস্থা একদম নোহোৱা হৈ যায়, ইমান পঢ়িব লাগে, মনত ৰাখিব লাগে। আৰু প্ৰফেসৰ বোৰ বহুত বেছি হেল্পফুল হয়, আৰু কিন্তু বহুত কোশ্চেন আস্ক কৰে, বহুত কোশ্চেন সোধে। যিমান পঢ়া শুনা আমাক কৰিব দিয়ে, তাৰ ওপৰত সবকে মানে প্ৰায় ক্লাছটো বেছিভাগ কোশ্চেনে সুধি থাকে। সো প্ৰিপাৰেশ্যন বহুত কৰিব লাগে, আৰু যদি কোনোবাই আনসাৰ দিব নোৱাৰে, এইটো এটা লাজৰ বিষয়, গতিকে বহুত ভালদৰে প্ৰিপেয়াৰ কৰি যাব লাগে। কিন্তু যিবোৰ মোৰ সহপাঠী আছিলে, মোৰ বেটচমেট আছিলে, লাইক আই সেড, most of them were from JD, Juris Doctor. They are very smart and very sharp. So তেওঁলোকৰ লগত মানে কম্পিট কৰিবলৈ মোৰ বহুত কষ্ট কৰিবলগীয়া হৈছিল। But at the end of the day, it was a great learning experience. প্ৰফেসৰৰ লগত যেতিয়া আপুনি মেইল কৰে, কিবা এটা প্ৰবলেম থাকিলে, they will reply immediately, বা অলপ পাছত আপোনাক মেইল কৰিব, আৰু কিবা প্ৰবলেম থাকিলে
সদায় সলভ কৰাৰ কাৰণে চেষ্টা কৰিব যিবোৰ বেটচমেট আছিলে মোৰ আমেৰিকাৰ হওক বা বাহিৰৰ হওক তেওঁলোকেও বহুত হেল্পফুল আছিলে কিবা এটা প্ৰবলেম হলে যদি কাৰোবাক সোধে সো এভৰিওয়ান ইজ ভেৰি ভেৰি ইগাৰ টু হেল্প হয় মই এইটো সেগমেন্টত আপোনাক আৰু এটা কথা আপোনাৰ পৰা জানিব বিচাৰিম যেহেতু আপোনাৰ কথাখিনি শুনি হয়তো আমাৰ দৰ্শকৰ বহুতেই বিচাৰিব কথাটো জানিবৰ কাৰণে হয়তো বহুতৰে আপোনাৰ দৰে আমেৰিকাত গৈ LLM পঢ়াৰ মানসিকতাও জাগ্ৰত হ'ব পাৰে গতিকে এই যে দ্য ইউনিভাৰ্চিটি অফ টেক্সাছ এণ্ড স্কুল অফ ল আপুনি যে পঢ়িলে ইয়াত যাবৰ কাৰণে ইয়াত পঢ়িবৰ কাৰণে যোগ্যতাটো আমাৰ ভাৰতীয় ছাত্ৰ ছাত্ৰী বা অসমৰ ছাত্ৰ ছাত্ৰী কেনেকুৱা ধৰণৰ যোগ্যতাৰ প্ৰয়োজন বা সেই আপোনাৰ স্কলাৰশ্বিপটো পাবৰ কাৰণেও কেনেকুৱা ধৰণৰ যোগ্যতাৰ প্ৰয়োজন মোক সেইটো কৈ যাব এটা বছৰকে মই মিছ কৰিছো আপুনি সুধিছিলে যে ফিজ কিমান হয় সো ফিজ পাৰ সেমিস্টাৰ মোৰ I think 23,000 কে আছিলে based on credit মানে যেহেতু মোৰ মানে ফার্স্ট সেমিস্টার মানে টোটাল মিলি I think $47,000 আছিলে কিন্তু বিকজ মোৰ গোটেইখিনি স্কলাৰশ্বিপ কভাৰ কৰিছিলে তাৰপিছত মোক ইহঁতেও ইউনিভাৰ্চিটিৰ পৰা মই MD এণ্ডাৰসন ফেলোশ্বিপ বুলি এটা মোক ফেলোশ্বিপ দিছিলে সো হেতু দিয়াৰ পাছত মানে টেক্সাস ষ্টেটৰ যিবোৰ ল'ৰা ছোৱালী থাকে ইহঁতৰ ফিজটো বহুত কম যেনেকুৱা যদি বাহিৰৰ ষ্টুডেণ্ট কাৰণে 23,000 পাৰ সেমিস্টাৰ থাকে টেক্সাসৰ ষ্টুডেণ্টৰ কাৰণে মানে 14,000 কে আছিলে সো বিকজ I was MD Anderson fellow so more scholarship was at par with the student of Texas state but হেতু মোৰ বিশেষ একো মই সহায় পোৱা নাই এইখিনি পইচা মই পোৱা নাই এইখিনি মানে ফুলব্ৰাইটৰ পৰা এইখিনি কাটি গৈছে গতিকে মোৰ একো যদি মই এইটো নাপালোহেঁতেন ফুলব্ৰাইটে মোক সেই পইচাখিনি দিলেহেঁতেন সো ইট ইজ কোৱাইট এক্সপেন্সিভ আমেৰিকাত পঢ়া শুনা কৰাটো ফিজবোৰ বহুত হাই হয় লণ্ডন অলপ মানে ইউকেত অলপ কম হয় বাট আমেৰিকাত লিভিং এক্সপেন্সেছ তাৰপিছত টিউচন ফিজবোৰ ইজ ভেৰি হাই আৰু যোগ্যতা ফৰ এন LLM of course এটা মানে লত গ্ৰেজুৱেট ডিগ্ৰী লাগিব যেনেকুৱা আমাৰ ইয়াত LLB আৰু TOEFL এটা এক্সাম আছে TOEFL এক্সামটো ভাল মাৰ্ক লাগে তাক জেনেৰেলি আপোনাৰ around 100 105 120 ভিতৰত 105 স্কোৰ কৰিব লাগে সো হেতু এটা যোগ্যতা এলিজিবিলিটি আৰু এক্সপেৰিয়েন্স তেওঁলোকে বহুত চাই যেহেতু LLM টো বেসিক্যালি ফরেন স্টুডেন্টৰ কাৰণে সো যিবোৰ ল'ৰা ছোৱালীৰ এক্সপেৰিয়েন্স ওয়ার্ক এক্সপেৰিয়েন্স থাকে তেওঁলোকক প্ৰিফাৰেন্স দিয়ে যে মোৰ লগৰ যিমান আছিলে এটা ল'ৰা আছিলে he is like around 42 and he has a PhD including a degree from fellowship from Harvard Law School China teo 15 years শিক্ষকতা কৰিছে নর্থ কোরিয়াতে পড়াইছে so he was my batchmate and he was my best friend his name is Abdul Dominic Noels Bahamasৰ ল'ৰা আছিলে তাৰপাছত আৰু এটা মোৰ ফ্ৰেণ্ড এটা আছে পাঞ্জাবৰ পৰা he also had like 12 years of experience so experience to বহুত কাউন্ট কৰে তেওঁলোকে বিচাৰে যে এক্সপেৰিয়েন্স ল'ৰা ছোৱালী ইয়াত আহক বাট কেতিয়াবা ফ্ৰেছ কেণ্ডিডেটও বহুত ভাল থাকিলে লৈ লয় but basically minimum 2-3 years experience to size যিমান আপোনাৰ এক্সপেৰিয়েন্স বেছি হিমান মানে এডমিশন পোৱাৰ চান্সেস বেছি হৈ যায় Fulbright like I said it is very competitive Fulbright আকৌ you need 3 years of work experience and বহুত ভাল ল'ৰা ছোৱালী এপ্লাই কৰে কনসিডাৰিং মানে যেটো মোৰ ইন্টাৰনেশনাল লিগ্যাল ষ্টাডি যেটো মই এপ্লাই কৰিছিলো আজিকালি যিবোৰ নেশনাল ল স্কুল হৈছে তাৰ ল'ৰা ছোৱালীবোৰ বহুত ভাল ৰিসাৰ্চ কৰা ভাল পেপাৰ লেখা ভাল কাম কৰা ডাঙৰ অৰ্গানাইজেচনৰ সিনিয়ৰ লয়াৰ্স বোৰ লগত কাম কৰা so tato I would say to get a Fulbright is a bigger thing than to get admission at any US law school but etu yar karone USIEF বুলি website আছে তাত গৈ পেলাই
I think তেওঁলোকে ফেব্ৰুৱাৰীত এপ্লিকেশ্যন কল কৰে আৰু তাত দুটা ষ্টাডি অবজেক্টিভ আৰু পাৰ্চনেল ষ্টেটমেণ্ট লিখিব লাগে তাৰ পাছত আৰু বহুত কিবা কিবি যে তাত গৈ পেলাই কি কৰিবা আজিৰ পৰা 5 বছৰ পাছত তুমি নিজকে ক'ত চোৱা এইবোৰ বহুত কোৱেশ্চন আছে তাৰ পাছত যেতিয়া সিলেকশন হয় তাৰ পাছত ভাইভা এটা হয় ভাইভাত যেটো লাইনৰ যেনেকুৱা মই lawyer so there were professors law professors in the interview board I guess there was one lawyers also in the interview board so interview to pass korle tar pisot you get a fellowship okay যিয়ে নহওক আপোনাৰ এই যে আমেৰিকাৰ টেক্সাছত LLM কৰা তাৰ পৰা ঘূৰি আহি আকৌ নিজৰ ঠাইত আহি কৰ্মত ব্ৰত হোৱা এইটো আমাৰ কাৰণে এটা ইনস্পাইৰেশনৰ বিষয় আপোনাৰ শৈশৱ সম্পৰ্কে কিছু কথা আপুনি আমাক জনাওক কেনেকে ক'ত পঢ়িলে কি কৰিলে মোৰ জন্ম গৰৈমাৰীত আমাৰ গাঁৱৰ নাম হ'ল মহিমাৰী গৰৈমাৰীৰ পৰা 2 কিলোমিটাৰ দূৰত so it's a গৰৈমাৰী এৰিয়া ছয়গাঁৱত আৰু মোক আচলতে বাবা তেতিয়া কটন কলেজত এৰাবিকৰ প্ৰফেসৰ আছিলে যেতিয়া মই সৰু আছিলো 4-5 বছৰ মোক ডন বস্কোত এডমিশন দিবলৈ আনিছিলে পানবজাৰত so তাত মই এডমিশন পোৱা নাছিলো ৰেজিষ্ট্ৰেচন লেটাৰ এতিয়াও আছে মোৰ so কাৰণ বাবা অকলে থাকিছে মা গাঁৱত থাকিছে আৰু নাজানো কি ৰিজন আছে ৰিজেকশন হোৱাৰ কাৰণে but it was one of the fortunate thing that happened that I got rejected by Don Bosco so যেতিয়া মোক লৈ গৈ আছিলে তেতিয়া গৰৈমাৰী বজাৰত মানুহে কৈছে যে স্যাৰ লৰা লৈ পেলাই ক'ত গৈছিলে কৈছে নাই ডন বস্কোত লৈ গৈছিলো তাৰ ইন্টাৰভিউ আছিলে এডমিশন নহল কৈছে যে আপোনাৰ লৰা খালি ইংলিশ মিডিয়ামত পঢ়াব আমাৰ লৰা ছোৱালী কি হ'ব কোনোবাই কৈছে যে তেওঁলোকে কি কৰিব ইয়াতে আমি স্কুল খুলি দিও ইংলিশ মিডিয়াম কৈছে ঠিক আছে ইয়াতে গৰৈমাৰীত ইংলিশ মিডিয়াম স্কুল খুলো probably হেতু সাকে নামনি অসমত probably one of the first English medium school so হৰুতে মই পঢ়াশুনাত ইমান বেছি ভাল নাছিলো বুলি মই কম মেট্ৰিকত ফাৰ্স্ট ডিভিজন পাইছিলো that is not very good although I expected little better maths আৰু সায়েন্সত মই বহুত বেয়া হৈছিল so maths আৰু সায়েন্স মই বহুত বেয়া পাইছিলো মই but my childhood was all about cricket again I was not a very good cricketer but মই সদায় ক্ৰিকেট খেলিবলৈ চেষ্টা কৰিছো বেছিভাগ টাইম মই ক্ৰিকেটে খেলি থাকিছো childhood was mostly about cricket class 10 ৰ পাছত মই মোৰ কিতাপৰ প্ৰতি বেছি মোৰ ধাউতি হৈছিল and the first book গুটে সম্পূৰ্ণ book that I read was Ignited Mind by APJ Abdul Kalam so that was I think that কিতাবে মানুহৰ জীৱনটো চেঞ্জ কৰি দিয়ে যদি মোৰ বাবাই মোক বহুত কিতাপ কিনি দিছিলে মই কিতাপ সম্পূৰ্ণ কিতাপ মই পঢ়ি শেষ কৰা নাছিলো বিফৰ মেট্ৰিক এটো মই মেট্ৰিকৰ পাছতহে হেতু APJ Abdul Kalamৰ কিতাপটো পঢ়িছিলো ফাৰ্স্ট মানে কিতাপটো স্টাৰ্ট হয় তিনটা লাইনেৰে and the line was dream change into thought change into action so hey tinta line sake mok hopun দেখা শিকাইছিলে যেন সপোন চাব লাগে জীৱনত কি হম কি নহম so তেতিয়াৰ পৰা মোৰ লাইফটো বহুতখিনি চেঞ্জ হৈ গল আসলে তাৰ পাছতো কিবা কিবা ইনসিডেন্ট হৈছিলে and তাৰ পাছৰ পৰা সাকে মই অলপ ট্ৰেকত আহিলো মানে পঢ়াশুনাৰ ফালে তাৰ পাছত মই বেংগলোৰ গৈছিলো MS Ramaiya College of Law মই there was some incident which actually changed my life one was মই যেতিয়া হায়াৰ সেকেন্ডাৰী পঢ়ি আছিলো তেতিয়া মোক কোনোবাই বাংলাদেশী বুলি গালি দিছিলে সো তেতিয়ালৈকে মই এইবোৰ ইমান কি এইবোৰ পলিটিক্স কি নহয় like I said I was মই নিউজ বহুত পঢ়িছিলো মই ক্লাস 6-7 ৰ পৰা আসাম ট্ৰিবিউন পঢ়ো স্পৰ্টছ ষ্টাৰ মই ক্ৰিকেটৰ কাৰণে স্পৰ্টছ ষ্টাৰ মই বহুত পঢ়িছিলো জিকে টুডে কুইজত মই মানে ফাৰ্স্ট সেকেন্ড আহি থাকিছো সো এইবোৰ মোৰ নলেজ আছিল কিন্তু এই পলিটিক্সৰ বিষয়ে মোৰ বিশেষ নলেজ নাছিল নাগৰিকত্বৰ ওপৰত সিটিজেনশিপ এইবোৰ একো মোৰ বিশেষ মানে ইমান হেয়া নাছিল আৰু গাঁৱত
মানে এইবোৰ কোনো খোদাও নাছিলে আমি মানে কেতিয়া ভবাও না কোন হিন্দু কোন মুসলিম এইবোৰ কোনেও কেতিয়া ভবা নাছিলে I had all kind of friend and I never thought that but someone my friend my batchmate he called me তই তো তুই আছে কৈছিলে মোক তই বাংলা দেখি হ then it hit me very hard. Another incident was মোক কোনোবাই আহি পেলাই কৈছে হিন্দীত কৈছিলে তুই তো পাকিস্তানকো সাপোর্ট करता होगा ना তেতিয়া মই ভাবিছো যে মই পাকিস্তানত মই আসলতে যেতিয়া মই মানে মানুহে শুনি সাকে হাঁহিব I was a big time অজিত আগাৰকাৰ fan so মই অজিত আগাৰকাৰ ইমান বেছি ভাল পারফর্ম ভাল সদায় ভাল পারফর্ম কৰা নাই কেতিয়াবা এটা ম্যাচ ভাল খেলিলে তাৰপিছত আকৌ বেয়া খেলিছে মই তাৰ কাৰণে মই নফল নামাজো পঢ়িছো মই ইমান ডাঙৰ ফ্যান আছিল মানে not only অজিত আগাৰকাৰ there were other cricketer also but অজিত আগাৰকাৰ used to be one of my favorite so that hit me a lot that I grew up being calling myself an Indian, loving my country. That came naturally, right? Naturally, I say, "Bostu." Aru aji mo kunubai koi ase je moi Pakistan ko support krim. So these two incidents, made me think a lot. Moi immediately moi bostu por buzi pa nai, kintu lahe moi buzi paisu. But hey duta incident e mor jibonot sake bahut khini hohai korise. Aji moi jot asu. I think these two words, মই কেতিয়াও পাহৰিব নোৱাৰিম মানুহে এনেই যে কয় কিন্তু এইবোৰ বহুত ইম্প্যাক্ট কৰে আই এম শিওৰ আৰু যিবোৰ মোৰ মানে মাই পিয়াৰ্স অৰ মাই সিনিয়ৰ জুনিয়ৰ যিমান ল'ৰা ছোৱালী আছে তেওঁলোককো চাগে এনেকুৱা ধৰণৰ কোনোবাই কৈছে আই ডোন্ট নো তেওঁলোকৰ কিমান ইম্প্যাক্ট হৈছে মই বহুত লগত আলোচনা কৰি তেওঁলোকৰ জীৱনতো বহুত ইম্প্যাক্ট হৈছে এইবোৰ কথা কিন্তু মোৰ জীৱনত বহুত বেছি এই দুটা কথা ইম্প্যাক্ট হৈছিলে তাৰপিছত মই যেতিয়া পঢ়িবলৈ যাওঁ বেংগলোৰত তেতিয়া মই যেতিয়া মানে ল যেতিয়া মই এডমিশন লওঁ তেতিয়া মানে মই ভাবিছো okay lawyer হম but somewhere back in my mind I had this thought that why not civil service also right civil মানে যদি মই civil service হ'ব পাৰো মই বহুত কিবা কিবি কৰিব পাৰিম so দাদা দুই তিনটা ল'ৰা লগ পালো they were also interested so I thought okay law course is a very good course to appear for civil service so my civil service I prepare kora arambo korilu though Bangalore is not the best city I mean Delhi is supposed to be the best city to prepare for civil service মই তো কোচিং লোৱা নাছিলো but 2008 ত উদালগুৰি এটা সংঘৰ্ষ হৈছিলে দুটা গোষ্ঠীৰ লগত দুটা গোটৰ লগত তো মই তেতিয়া মই 2007 ত মিনি মানে T20 ফার্স্ট T20 ওয়ার্ল্ড কাপ হৈছিল মই তাৰ কাৰণে টিভি কিনিছিলো সৰু অনিডা টিভি কিনিছিলো মোৰ হোষ্টেলৰ ৰুমত সো মই ক্ৰিকেট মেচৰ বাহিৰে মই বেছিভাগ নিউজে চাইছো মই চাইছো তেতিয়া ৰাজদীপ বাৰখা was very popular so তেওঁলোকৰ ডিবেট মই সদায় চাইছো and I somewhere I used to find myself in those debates taking sides so এদিন মই টিভি অন কৰিছো মই ইয়াত শুনা পাইছিলো মই ঘৰত ফোন কৰি পেলাই যে উদালগুৰিত কিবা এটা হৈ আছে so মই তলত ইহঁতে নিউজ চলাই আছে যে clash between Bangladeshis and tribals so I called up the news channel and I asked them that how do you know that these people are Bangladeshis so ইহঁতে মোক কৈছে the service people told me apparently they asked police who they say because I am from Assam and I know that they are not Bangladeshis this is just a narrative তেওঁলোকে বাংলাদেশী নহয় সো তেতিয়া মিডিয়াটো অলপ বেলেগ ধৰণৰ আছে আজি নিচিনা ইমান বায়াস নাছিলে সো তেওঁলোকে কৈছে how are you so sure about it I am from Assam I know I mean these people are definitely not Bangladeshi this is all about politicizations of in the politics in Assam and this is the narrative that has been going on you kindly check it through your journalist so you have the মোক text message পঠাইছিলে যে please watch our news channel at 3 p.m. মই তিনটা সময় চাই আছো মই ইহঁতে নিউজটো গুচাই দিছিলে তেতিয়া তাৰপিছত আকৌ দিছে ক্লাশ বিটুইন মুছলিমছ এণ্ড আৰু মানে মুছলিমছ এণ্ড ট্ৰাইবেলছ বুলি দিছিলে that is also not right তেনেকে দিব নালাগে আসলে যে মুছলিম আৰু অমুক মাজত হেয়া হৈ আছে কলে হল দুটা গ্ৰুপৰ লগত কিয় মিছে উচটনি দিব লাগে বাট বাংলাদেশ শব্দটো ইহঁতে আঁতৰাই দিছিলে so then that made me think a lot and I thought that okay if I become a civil servant I cannot do this right I can do a lot of things but I cannot work
to change the narrative or to make any difference to the narrative. This false narrative that is going on, the Ahmad Bangladeshi bhorti hoye ase. So then hednakhonor pora moi koa nai je moi prepare koril moi civil service hoy pailo but mor hopun to mor hednakhonor bad dilo je moi I am studying law, moi ukile hom. So tar pasot moi law pass kora pasot moi bhabisu je I will become a big lawyer, big shot lawyer in Delhi. So moi Prashant Bhushanor logot moi internship korisilo, kori pelai moi Delhi goi pelai moi practice kora arambo korilu. But moi initially to bhal lagisile Supreme Court goi pelai dangor big shot lawyer or argument sai pelai bahut bhal lagisile, hikiboloi paisilo. Tar pasot diat 2012 jitu hongorgho hol, jitu clash hol KOKRAJHARot. So ইয়াত বহুত মানে আমসুৰ নেতাবোৰ মানে আমসু গৈছে প্ৰটেষ্ট কৰাৰ কাৰণে, হেবোৰ প্ৰটেষ্ট মই এটেন্ড কৰিছো আৰু বহুত মানুহ গৈছে ইয়াৰ পৰা কমিউনিটি লিডাৰ্স বোৰ, তেওঁলোকে গৈ পেলাই অমুক মন্ত্ৰীক লগ কৰে তমুক মন্ত্ৰীক লগ কৰে, মই তেওঁলোকৰ লগত গৈছো. But somewhere I start thinking that okay, what I am doing here, I mean I am not making difference to my people, right? মই ইয়াত থাকি পেলাই মই মানুহ আহি আছে, মই মিটিং এটেন্ড কৰি আছো, অমুকৰ লগত অমুকক লগ কৰিবলৈ গৈ আছো, but how I am making any difference to lives of people in Assam, for the people I care? হয়, আপুনি কথাটো উলুকিয়াইছে, তাৰ পৰাই মই প্ৰশ্নটো উত্থাপন কৰিব বিচাৰিছো যে অসমত এই যে সংখ্যালঘু মানুহৰ নাগৰিকত্ব প্ৰমাণ দিবলগীয়া যি এক আইন আদালতৰ পৰিক্ৰমাৰ সৃষ্টি হ'ল, সেই সময়ত আপোনাক এটা বিশেষ ভূমিকাত দেখা গৈছিল। গতিকে সেই ভূমিকাটোৰ বেকগ্ৰাউণ্ডটো আপুনি কৈছে, কিন্তু কেনেকুৱা ধৰণৰ আছিল সেই বিষয়টো, সেই ভূমিকাটো আপোনাৰ অসমত যে আহিল আপুনি অহাৰ পিছত? মই এক্সাক্টলি মই গম পোৱা নাছিলো যে মই কেনেকে কি কৰিম, but মোৰ মগজত সদায় এইটো আছে, like I said, one of the things that I very early in my career I realized যে মই যি কৰিম মানুহৰ জীৱনত directly তাৰ impact হ'ব লাগে। এইটো যদি নহয় তেনেহলে I don't think I'm doing anything meaningful. So I somehow very early in my career I realized that. So ইয়াত আহি পেলাই মই লোৱাৰ কোৰ্টত কাম কৰিছো কেইদিনমান। So তেতিয়া initially to I mean 2nd May যেটো নৰসিংবাৰী যেটো হত্যাকাণ্ড হল, যত নেকি 42 জন মানুহক গুলিয়াই হত্যা কৰিলে, so তাত ইনভলভ হৈ গলো। হেতু সময়ত কালামবাই তেতিয়া তাত সাইকোসোশিয়াল হেল্প দিয়া আৰম্ভ কৰিছিলে। so শাহজাহান শাকিল তেতিয়া মই সিহঁতক লগ পাইছো তাত গৈ পেলাই। so my Harsh Mandar তেতিয়া আহিছিলে হেয়া কৰাৰ কাৰণে, মিটিং কৰাৰ কাৰণে তাত গৈছিলে। so I asked Harsh Mandar, I asked him this, what do? I want to do something, I want to make difference. He said, tum kya karte ho? I'm a lawyer. He said, you record 164 statement. so hey teneke moi hey case board moi involve হৈ গলো। তাৰ পাছত তাত বহুত বাৰ গৈছো, গৈ পেলাই এই মানুহৰ লগত মিটিং শুটিং কৰিছো, লিগেল অ্যাৱাৰনেস ক্যাম্প কৰিছো। তাৰ পাছত যেতিয়া NIA চাৰ্জশিট ফাইল কৰিলে, so মই পেটিশন এটা ফাইল কৰি পেলাই so তেওঁলোকৰ ভিকটিমৰ লয়াৰ্স হৈ গলো মই। হেতু সময়তে I started getting citizenship cases, যিবোৰ মানুহক citizenship question কৰা হয় foreigners tribunal। মই হেতু টাইমতে মই কেস পোৱা মোৰ ওচৰত অহা আৰম্ভ হ'ল। বাট যেতিয়া একদম মানে ড্ৰাষ্টিক চেঞ্জ যেটো হল হেতু হৈছে মইনাল মুল্লা কেছৰ পৰা। so মইনাল মুল্লা হল সিহঁতৰ ঘৰ বহৰীত। মইনাল মুল্লাৰ বাপেক মাকক ডিভোটাৰ বনাইছিলে, তেওঁলোকক বিদেশী ইণ্ডিয়ান বুলি ক'লে। মইনাল মুল্লাক এক্সপাৰ্টে জাজমেন্ট দি পেলাই ফৰেনাৰ ডিক্লেয়াৰ কৰি পেলাই ডিটেনশন কেম্পত ভৰাই থলে। so মোৰ নানিহঁতৰ ঘৰৰ ওচৰৰ মানুহ, so তেওঁলোকে গম পাইছিলে যে মই সুপ্ৰিম কোৰ্টত কাম কৰিছিলো। so মোৰ ওচৰত আহিলে, আহি পেলাই ক'লে যে হাইকোৰ্টত 3বাৰ কেছ ডিসমিস হৈছে, নাও হোৱাট? so সুপ্ৰিম কোৰ্টত যদিও মই আছিলো, I mean এতিয়াতো I mean বহুত মানুহক মই ক'লে মোৰ মানে বিনা পইচাতে মোৰ বহুত কেছেছ কৰি দিয়ে।
হেতু সময়ত মই I was little মানে reluctant to ask people ki bina paisa kaam kori dio. So I thought that if you go to Supreme Court, we need to pay the lawyers. So amar etia eta my facts boli eta group asle. So moi telok kolu je there is a case and we need to represent this person. He is very poor, detention centers ase. He can't afford a lawyer in the Supreme Court. So we need to defend his citizenship before the Supreme Court. So my factors member asle amar Dr. Riaz bhai asle tar pisot Nur Laskar sir, Shabnam ma'am teloke bahut hoy korisle etu kesot. So tar pisot moi aru Burhanda golu গৈ পেলাই আমি Raju Ramachandran sarok engage কৰিছিলো. So the first day the notice issue hall, tar pisot kedman pasot matter to remand back hall foreigners tribunal Borpeta. So moi aru dada etia teu judge hoi ase. So ami 12 bar man golu ami Borpeta teur Moinan Mullah citizenship defend kora karone 3rd August 2016 ত তেওক আমি ডিটেনশন সেন্টাৰৰ পৰা উলিয়াই আনিছিলো। তেও 2 বছৰ 11 মাহ 29 দিন ডিটেনশন সেন্টাৰত আছিলে। সো বেসিক্যালি মই সবকে এটোই কৈছিলো যে দিস কেস ইজ ভেরি ইম্পর্টেন্ট বিকজ বাহিৰৰ মানুহে কোনো নাজানে যে কিমান যে আসলে ভাৰতীয় মানুহক ডিটেনশন সেন্টাৰ কেম্পত ভৰাই থৈ দিছে বা ডিটেনশন সেন্টাৰ বুলি কিবা বস্তু যে আছে এটো বহুত কম মানুহে জানে। ইয়াৰ ওপৰত চৰ্চা হ'ব লাগে। আপুনি গুগল কৰক, আপুনি একো গম নাপায়, একো এইবোৰৰ বিষয় নাহে। So iman gross injustice eta hoi ase. We need to talk about this. We need to start talking about this. Amar kono netabor yar বিষয়ে কথা না পাতে। তেলোকে ভাবে যে এইবোৰ কথা পাতিলে মানুহে আমাক বায়াস বুলি ভাবিব। হসা কথা কবলৈ মানে তেলোকে হসা কথা কবলৈ থাকে তেলোকে ভয় কৰিছে। This is my greatest grievance against our political leadership. Although I believe that this community does not have any leaders, enlightened leadership to definitely not. So hetu kesor pora kisuman more friend asile hangbadik friend kisuman asile teloko kolu je this case should be reported. So that was one of the first case of detainee who got reported. Hetu kesor pora ebur sob report hua arambho hol. Tarpor jeti ami case to jikilu, so it become quite big. I mean, Moinalbullah become a celebrity. Aru moi bhabu je teur case to through bahut khini heya hol. Tarpor jetia হেতু কেছৰ পাছত মই বহুত কেছ পোৱা আৰম্ভ হ'ল, মানে মোৰ ওচৰত মানুহ আৰম্ভ হ'ল। আশৰাফ কিসমত তেলোকে মানে সুপ্ৰিম কোৰ্টে তেলোকে ৰিমাণ্ড বেক কৰে, CBI ইনকুৱাৰী হৈছিলে। তেলোকে আশৰাফ ভাই হল সিৱান বিহাৰৰ, কিসমত ভাই আৰাৰিয়া ডিস্ট্ৰিক্ট UPৰ, তেলোকক মানে উদালগুৰি ফৰেনাৰ্ছ ট্ৰাইব্যুনেলত মই গৈ পেলাই এপিয়াৰ হলো তেলোকৰ কাৰণে। আফটাৰ 28 months they came out of detention center. তাৰপিছত তেতিয়া আজমল হক যিজন আৰ্মি অফিচাৰ আছিলে, জেসি মানে জুনিয়ৰ কমিশন অফিচাৰ আছে, তেওঁৰ বিৰুদ্ধে নোটিছ আহিলে। তাৰপিছত তেওঁৰ কেছটো মই টুইট কৰিছিলো যে is an army officer যাক নেকি foreigners accused কৰা হৈছে। It became so viral at that point of time. It got some 1500 retweet and everyone was talking about it, that how can a army officer be a foreigner. So কেছটো ইমান ডাঙৰ হ'ল যে আসাম পুলিচ drop the case. হেতু সময়ত সামাৰ হালৰাংকাৰ বুলি এজন সাংবাদিক আছিলে। So টুইটাৰত মোক কৈছে যে I want to come to Assam, I want to report this. I say yeah please come. So তেও আহি পেলাই ডিটেইল ইনভেস্টিগেট কৰি পেলাই তেও মানে ৰিপোৰ্ট কৰিলে, মইনাল মুল্লাক ইন্টাৰভিউ কৰিলে। So that report India spent এতিয়াও ৰিপোৰ্টটো আছে, যে আপুনি গুগল কৰি আপুনি পাব। So that report became quite big. At that point of time Mr. Harsh Mandar was appointed as the commissioner of one of the commissioner of National Human Rights Commission. So তেও he report to annex kori pelai NHRC chairman college I want to go to and visit detention center. So the detention center teo ahile ahi pelai visit kori pelai teo report dile, report to sake NHRC National Human Rights Commission publish no koile. Then that was he filed a PIL before Supreme Court challenging the indefinite detention. Karon hetu homayt ki asile manubo detention center humai die আৰু যদি কোনো রিলিফ না পায় হায়ার কোর্টৰ পৰা উলাব নোৱাৰে, ইনডেফিনিট ডিটেনশন। কাৰণ এইবোৰ মানুহক কেতিয়াও ডিপোর্ট কৰিব নোৱাৰে, যিবোৰ মানুহক বিদেশী বুলি মানে ফৰেনাৰ্ছ ট্ৰাইব্যুনেলে কয়। আৰু তেও যদি ডিটেইন হয়, ডিটেইন কৰা এটা কাৰণ হল টু ডিপোর্ট টু দ্য কান্ট্রি অফ অৰিজিন। যেতিয়া নেকি ভাৰতীয় মানুহক বিদেশী বুলি প্ৰমাণিত কৰা হ'ব, ডিক্লেয়াৰ কৰা হ'ব, what is the country of origin? The country of origin is of course India.
you cannot deport that person to Bangladesh. So there was hardly any detention. হেতু কেছতে সরকারে অসম সরকারে এফিডেভিট ফাইল কৰিলে যে 13/3/2013 যেতিয়াৰ পৰা ফৰ্মেল প্ৰসেছ অফ ডিপোৰ্টেশন ষ্টাৰ্ট হৈছিলে তাৰ আগত পুশব্যাক সিস্টেম আছিলে বৰ্ডাৰত গৈ পেলাই মানুহ থৈ আহিছে 13/3/2013 ৰ পৰা 2019 লৈকে মাত্ৰ তেওঁলোকে 4 জন declared foreigner deport কৰিছিলে I am surprised 4 জন ক'ত বিচাৰি পালে so deportation is almost impossible. In absence of deportations, people were detained in detention center indefinitely. Man 10 বছর লৈকে detention center, Monwara Bewa 10 বছর detention center, Minara Begum 10 years detention centers. So Honorable Supreme Court Harsh Mandarar case of college you cannot detain a person for more than 3 years. Tetar pa eta cap eta hi gol 3 বছর উপৰত detain কৰিব নোৱাৰে. In the meantime, যেতি NRC আৰম্ভ হল 2015 because of course I was interested to do something, so that was an opportunity for me to go and meet people, create awareness. AMSU did a great job at that point of time. Jamiyat did a great job. AB AMSU, my brother who is no more now, Allah te jannatur rakhok, Lafikul Islam bhai, তেও এবি আমসুর প্রেসিডেন্ট আছিলে সো তেও বহুত মিটিং অর্গানাইজ করেছিলে মুখ মাতিছিলে হেবোৰ মিটিংত সো মই গৈ পেলাই মই অ্যাৱাৰনেস ক্ৰিয়েট কৰিছিলো মানুহক কৈছিলো যে সুপ্ৰিম কোৰ্টৰ ওপৰত ভৰসা ৰাখক এনআরসি আহিলে আমাৰ এই সমস্যাটো সমাধান হ'ব because we wanted a closure যে ইয়াৰ পাছত যেন আৰু মানুহক বিদেশী বুলি অ্যাবিউজ কৰা নহয় অ্যাকিউজ কৰা নহয় সো যেতিয়া এই মানে এই কেছবোৰ যিমান মানে মই কেছৰ আশৰাফ কিসমত আজমান ভাই তাৰপিছত সানাউল্লাহৰ কেছটো যেটো আছিলে এইবোৰ কেছৰ পৰা people all over the world came to know about it. যেতিয়া এনআরসি ড্রাফটে যেতিয়া 4 million people 40 লাখ মানুহ বাদ মানে এক্সক্লুড কৰিলে that became very big news. So these are the incident which actually changed the narrative. আৰু যেতিয়া মানুহ ইয়াত আহা স্টার্ট হল কোন মানুহ এক্সক্লুড হৈছে তেওঁলোকৰ ডকুমেন্টস হয় স্টার্ট কৰিলে সাংবাদিক বৰে and they came to know that everyone is Indian. So I think that is where the narrative start changing. I mean, azir datot jote apni na jaok there is people will say that oh in Assam the Indian citizens are accused of being foreigners. Etu agot nasile. So there are a lot of incidents because of which people started believing that the narrative which is going on in Assam is just one side of it. There is another side. There is other side of the story. So that is how I got involved with citizenship issue and tried my best to do whatever little I could. এই যে অলপতে বটদ্ৰৱাত আজি ঘটনাটো হৈ গ'ল এই বিষয়ে নিশ্চয় আপুনি জ্ঞাত এই ক্ষেত্ৰত সংখ্যালঘুসকল বিশেষকৈ মিয়া জনগোষ্ঠীৰ লোকসকলৰ অৱস্থান সম্পৰ্কে আপুনি কিবা ক'ব বিচাৰেনে এটো বৰ দুৰ্ভাগ্যৰ কথা যেটো তো সৰকাৰে কৰি আছে তেওঁলোকে তো আইনৰ ওপৰত তেওঁলোকৰ সাকে ভৰসাই নাই যিমান মানুহ এক্সট্ৰা জুডিশিয়াল কিলিংত প্ৰাণ হেৰুৱাইছে আনপ্ৰেসিডেন্টেড I don't think অসমত এনেকুৱা ধৰণৰ ঘটনা আগত ঘটিছিল নজিৰবিহীন ঘটনা মই ভাবো যে সৰকাৰৰ এটা ইন্টেনশন এটো যে যিবোৰ মাৰ্জিনালাইজড কমিউনিটিজ আছে এইবোৰে আইনৰ শাসনৰ ওপৰত তেওঁলোকৰ ভৰসাটো উঠি যাওক and I see বটদ্ৰৱা কাণ্ড যেটো থানা জ্বলাই দিলে মানে I condemn it. এটো বহুত বেয়া কাম হৈছে আইন কেতিয়াও হাতত তুলি ল'ব নালাগে আইনৰ ওপৰত বিশ্বাস ৰখাটো বহুত ইম্পৰ্টেন্ট খালি বিশ্বাস ৰখাই নহয় civil society lawyers community তেওঁলোকে ফাইট কৰিব লাগিব জাস্টিসৰ কাৰণে so এটো ইমান very unfortunate incident because মানুহে আইনটো হাতত তুলি ল'লে তেওঁলোকে সাকে আইনৰ পৰাহে বিশ্বাসটো হেৰাই দিছিলে that means they সৰকাৰৰ যেটো ইন্টেনশন আছিল সেই ইন্টেনশনটো সাকে কৰবাত না কৰবাত সাকসেসফুল হল এনেকুৱা ধৰণৰ ঘটনা আৰু হ'ব নালাগে মই ভাবো যে আমাৰ ওচৰত আটাইতকৈ যেটো ডাঙৰ যেটো বিপন হেতু হল the Constitution of India. ভাৰতৰ সংবিধানে আমাক সবকে মৰ্যাদাৰে জীয়াই থকাৰ এটা অধিকাৰ দিছে
আৰু বহুত অধিকাৰ সংবিধানত আছে সবকে সমান হিচাপে ট্ৰিট কৰা সো মানুহৰ এইবোৰৰ প্ৰতি ভৰসা থকাটো উচিত কিন্তু আমি মানুহৰ ওচৰত সংবিধানখন লৈ যাব লাগিব মানুহক বহুত মানুহে সংবিধানটো আজিকালি কি হৈ গৈছে it has become a very complex document for lawyers and judges মানে তেওঁলোকেই মানে ইয়াৰ ওপৰত চৰ্চা কৰে তেওঁলোকেই মানে ইয়াৰ ওপৰত যি কাম কৰিব লাগে তেওঁলোকে কৰে but constitution starts with we the people हम ये लोग so we the people to হেৰাই গৈছে it is important to take constitution to the people to whom it belong হিংসা বিয়পাটো বহুত ইজি হয় বহুত সহজ হয় কিন্তু এই ভাতৃত্ব ভাৱটো আনাটো is very difficult but I want to ask that what are we doing to promote fraternity আমি যে সবেই যে এখন দেশৰ নাগৰিক আমাৰ মাজত যে কোনো ডিফাৰেন্স থাকিব নালাগে তাৰ কাৰণে আমি কি কৰি আছো আজি আপুনি চাওক যে fraternity যিটো কাইন্ড অফ বিজেপিৰ স্পোকসপাৰ্সনে কৰিছিলে তাৰ কাৰণে বিদেশী দেশৰ পৰা যিটো প্ৰেছাৰ আহিছে তাৰ ওপৰতে ভাৰত ইণ্ডিয়ান গভৰ্ণমেণ্টে এক্ট কৰি আছে ইমান দিন ভাৰতৰ মানুহে কৈ আছিলে আমি কৈ আছিলো আমাৰ গোটেই ভাৰতবৰ্ষৰ মানুহে প্ৰটেষ্ট কৰি আছিলে যে যিটো কথা কৈছে বিজেপিৰ স্পোকসপাৰ্সন ইজ ভেৰি ব্যাড থিং সেইবোৰ কথা ক'ব নাপায় এণ্ড ইটস এ ক্ৰাইম ব্লাসফেমাছ থিং এটা কৈছে কিন্তু ভাৰত চৰকাৰে একো কৰা নাই বাহিৰৰ কান্ট্ৰিৰ প্ৰেছাৰত কৰি আছে সো হুইচ ইজ also it's a challenge to our sovereignty if we do not take care of the fraternity we will have to compromise with our sovereign structure কিমান ডেঞ্জারাস বস্তু এটা হেট্রেড টু যে হেট্রেড যিমান ইনক্রিজ হ'ব আমাৰ খালি এটা পাৰ্টিৰ কাৰণে ভাল হ'ব পাৰে বাট চাৰিওফালে বস্তুবোৰ বেয়া হৈ গৈছে সমাজখনটো মানে যিটো মানে আমাৰ যিটো মানে গাঁথনি আন্তৰ্গত হেতুটো ভাঙিয়ে গৈ আছে বাট এতিয়া আমি যিটো চাবলৈ পাইছো যে আমাৰ যিটো সভাৰেনিটি তাতো ইম্প্যাক্ট হৈ আছে আমি আহি আমাৰ একেবাৰে সাক্ষাৎকাৰৰ শেষ পৰ্যায় পাইছো আমি এতিয়া শেষ কৰিমেই সদৌ শেষত আপোনাৰ ভৱিষ্যত পৰিকল্পনা সম্পৰ্কে যদি কিবা ক'বলগীয়া আছে ক'ব পাৰে like I said যে আমাৰ মানে মোৰ ইন্ডিভিজুয়ালি তো of course I want to become a good lawyer মই ভাল অধিবক্তা হ'ব বিচাৰো that is my personal goal আৰু lawyers হওক আজিকালি ইমান ন্যাশনাল ল স্কুল ওলাই আছে বা এস্টাবলিশ হৈছে গোটেই ভাৰতবৰ্ষত আমাৰ অসমতো আছে বেংগলোৰ নালচাৰ এনইউজিএছ দিল্লী সবতে ন্যাশনাল মানে বহুত ভাল ভাল ন্যাশনাল ল স্কুল মানে ওয়ার্ল্ড ক্লাস ল স্কুলস হৈছে তাত আমাৰ ল'ৰা ছোৱালী পঠিয়াব লাগে সো দ্যাট ইজ ওয়ান অফ মাই লং টার্ম গোল যে আমাৰ ল'ৰা ছোৱালীক আমি ন্যাশনাল ল স্কুলত পঠিয়াও তাৰ কাৰণে আমি মই মানে আই এম ট্ৰাইং মাই বেষ্ট আমাৰ হাতত কোনো ফান্ডিং নাই গতিকে মই বহুত ল'ৰা ছোৱালীক মই ৰিকুৱেষ্ট কৰি আছো যে আমি এটা ফ্ৰী কোচিং ষ্টাৰ্ট কৰিব লাগে আৰু তাৰ থ্ৰুৰে বহুত এৱাৰনেছ হ'ব যে ন্যাশনাল ল স্কুল কি হয় ক্লাট যিটো পৰীক্ষা হয় এইটো কেনেকৈ দিব লাগে আৰু মই ভাবো যে সংবিধানখনৰ কথা ক'লেতো নহব খালি সংবিধানখনক প্ৰটেক্ট কোনে কৰিব আপহোল্ড কোনে কৰিব the custodian of the constitutions we need to create custodian of the constitution যিবোৰ মানুহে সংবিধানখন চলাব পাৰে সংবিধানখন is a inner document হাত ভৰি নাই সংবিধান নিজেই কাম কৰিব নোৱাৰে সংবিধানখন চলাব লাগিব গতিকে যদি আমি ভাবো যে সংবিধানখন ভালদৰে চলা নাই তাৰ মানে যিবোৰ মানুহ সংবিধান চলাবলৈ যিবোৰ পোষ্টত বহি আছে সাকে বহুতখিনি মানুহে ভালদৰে কাম কৰা নাই যিদৰে কৰিব লাগে গতিকে এইবোৰ যিবোৰ পোষ্ট আছে এইবোৰ পোষ্টত মানুহ বহিব লাগিব যিবোৰ মানুহ সঁচাকে সংবিধানক ভাল পায় so that is one of my long term dream to create more custodian of the constitution খুব সুন্দৰ আপোনাৰ চিন্তা গতিকে আমি আশা কৰিম আপোনাৰ গোটেই সপোনবোৰ পূৰণ হওক আৰু আপুনি যিবোৰ কামত নিজক ব্ৰত কৰি ৰাখিছে সেই কামবোৰ আপুনি আৰু শক্তিশালী ভাৱে আৰু ভালদৰে কৰি যাওক তাৰ বাবে আমি আমাৰ ফালৰ পৰা আমি দোয়া কৰিম
আমাক সময় দিয়াৰ বাবে আপোনাক আমি ধন্যবাদ জনাইছো আৰু আশা কৰিম কেতিয়াবা আকৌ লগ পাম আৰু কথা পাতিম আপোনাৰ সৈতে আজি হয়তো যিখিনি কথা পাতিলো এইখিনি আপোনাৰ লগত শেষ কথা নহয় পাতিবলগীয়া আৰু বহুত কথা আছে আপোনাৰ লগত পাতিবলগীয়া গতিকে সদৌ শেষত আপুনি আমাৰ Thank you so much for having me. মোক এই অপৰচুনিটি দিয়াৰ কাৰণে মোৰ থটস বোৰ শ্বেয়াৰ কৰিবলৈ যিটো অপৰচুনিটি দিছে যিটো স্পেচ আপুনি দিছে তাৰ কাৰণে ধন্যবাদ আৰু যিটো সপোন হয় এইটো মই অকলে কেতিয়াও কৰিব নোৱাৰিম আমি একেলগত মিলি পেলাই কৰিব লাগিব তেতিয়াহে এই সপোনবোৰ বাস্তৱত পৰিণত হ'ব নিশ্চয় নিশ্চয় আৰু এইখিনিতে আমি আপোনাক বিদায় দিব বিচাৰিছো ধন্যবাদ আপোনাক প্ৰিয় দৰ্শক এয়া আছিল মিষ্টাৰ আমান ৱাদুদ তেখেতৰ সৈতে আমি যিখিনি কথা পাতিলো হয়তো আশা কৰিছো যে এই কথাৰ পৰা বিশেষকৈ মাৰ্জিনেলাইজড কমিউনিটিক মই লক্ষ্য কৰি এই অনুষ্ঠানটো আৰম্ভ কৰিছো এই অনুষ্ঠানটো কৰিলো যে এই মানুহখিনিয়ে আইনৰ কথাবোৰ বুজি পাওক আৰু আইনে এখন সমাজ কেনেকে সুন্দৰ কৰিব পাৰে সেই সম্পৰ্কে এজন অধিবক্তাই কি ধৰণে কাম কৰিলে সমাজখন সুন্দৰ হ'ব পাৰে তেওঁৰ অভিজ্ঞতাৰ পৰা আমাৰ মানুহখিনিয়ে বুজি পাওক সেইকাৰণে মই এই অনুষ্ঠানটো কৰিলো আৰু শিক্ষা কিমান প্ৰয়োজন সেই কথাটো আমাৰ উঠি অহা প্ৰজন্মই উপলব্ধি কৰক আশা কৰিছো আমাৰ আশা কিছু হলেও পূৰণ হ'ব আপোনালোকে চাই থাকিব আমাৰ অনুষ্ঠান আমি আগলৈ এনে ধৰণৰ অনুষ্ঠান আপোনালোকে লৈ আনিম চাই থাকিব Mi-chang Stories নমস্কাৰ